नमस्कार प्रिय बंधु बान्धवी অসমীয়া পাগৰেণ ব্লগৰ পৰা আপোনালোকক স্বাগতম জনাইছো। আজি মই কোনো ধৰণৰ ৰেচিপি ভিডিঅ' লৈ অহা নাই। আজি শংকৰ শ্ৰী শ্ৰী শংকৰদেৱৰ তিৰুভাৱ তিথি, শংকৰদেৱ গুৰুজনাক প্ৰণাম জনাইছো। আজি এই তিৰুভাৱ তিথি উপলক্ষে মই এটি বৰগীত গাবলৈ ওলাইছো। বৰগীতটো গোৱাটো ইমান সহজ কথা নহয়, যিহেতু এটা বৰগীত গাবলৈ হ'লে বহুত শিকিবও লাগে, তাত তাল মান ৰাগ সকলোখিনি শুদ্ধ হ'ব লাগে। তথাপিও মই বৰগীতটি অকণমান গাবলৈ চেষ্টা কৰিছোঁ। ইয়াত যদি বৰগীতটি গোৱাত কিবা ভুলভ্ৰান্তি হয় আপোনালোকে শুধৰাই ল'ব, আৰু কেনেকুৱা হয় শেষত জনাবলৈ নাপাহৰিব, আৰু কমেণ্ট এটা দিব যাতে মোৰ এই বৰগীতটো কেনেকুৱা হ'ল, কিবা ভুল হৈছেও যদিও তাতো এটা কমেণ্ট দিব। এতিয়া আহক মই বৰগীতটো আৰম্ভ কৰোঁ। শ্ৰী শ্ৰী শংকৰদেৱৰ ৰচিত বৰগীত ৰাগ কেদাৰ। জয় গুৰু শংকৰ, ৰাম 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 শুন। পাৱে পৰি হৰি কৰো কাতৰি প্ৰাণৰাখবি কহ তু শংকৰ
প্ৰাণ ৰাখবি মোৰ পাৱে পৰি হৰি কৰো কাতৰি প্ৰাণ ৰাখবি মোৰ প্ৰাণ।